Hello everyone, welcome back to my YouTube channel. More YouTube channel or any other video, le apna logo bahut bahut swagatam janalo. E amanga padhu ready hoy su aji ethai jabo kane ethai mane amar aji bahut din amar bahut din mane bahu bosor bisor dolphin dance academy khon ko reopen holo goi ase so mon tu khub bhal lagi ase aji. Excited hoy su taloke jabo karone gute khini blog pa maji purana manu bilako bahu bosor jete log pa nai titia hale bolok sun pune pune ami taloke jao deri nokori bune. এই পিনে পূজা পাঠ স্টার্ট হয়ে গৈছে পণ্ডিত জনে পুরা হনুমান হনুমান মন্ত্র মাতি আছে আর একটু বুঝি না পায় বারু এই মানুবলা কাহি বলছে লাহে লাহে খুব ভাল লাগিছে মন্ত্র আজি ডলফিন ডান্স আকো রিওপেন হইছে কেন আমার ইয়ার লগত বহুত স্মৃতি জড়িত আছে হেই ভাবে নেট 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 বলি গছে মানুষ মাধব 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 নেট মাধব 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 নিত্য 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 এপিনে দেখুন পর্দা সর্দা ঢাকি দিলে কিয় বা কিয় ঢাকি দিলে তো গম না পাও বারু এনেকে ঢাকি দিয়ে না নাকি না জানো আগে পিছে দেখা নাই বারু এনেকুৱাকে পূজা আৰু পূৰ্ণ গতিত চলি আছে এইপিনে আমাৰ চাওক ডলফিন ডান্স একাডেমি আজি ৰিঅপেন হ'ব আৰু ফিটা কাটিব ৰেডি খালি আমি দীপক ছাৰক বহুত মিছ কৰিলোঁ আজি দীপক ছাৰ থাকিব নোৱাৰিলে আৰু এইপিনে আমাৰ অপেনিং কৰা হৈ গ'ল ফিটা কটা হৈ গ'ল এয়া ফিটা কাটিলেই সকলোবিলাক ভিতৰত সোমাই আহিলে আৰু এইপিনে চাওক নাগিন ডান্স মে নাগিন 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 হোম মানে কি আজি রিওপেন হয়ে গেল আজি বহু বছরের মূরত ডলফিন আগে কি এনজয় করেছিলো ডলফিন আগে কমার্সত আসে বারো কমার্স পয়েন্টতে মেন লিং রোড এটা হয়েছে নতুন এড্রেস যুবক তিনিআলি অপজিট গীতা মন্দির পুলিশ স্টেশন ফার্স্ট ফ্লোর অপজিট সাইডে দেখব আহিলে ডলফিন ডান্স একাডেমি বলে আহিব সকলো ভাল লাগিব আকৌ আবি ডলফিন অপেন হ গিয়া আছে কেসা ফিল হো রা জুরত মানস কি কবা আমি গোটে বহুত দিনৰ পৰা খুব খাইছো মানে মানে অৱস্থা এইয়া আমি আকৌ লগ হ'ম ইয়াতে ডলফিনত দেই নে কি কোৱা অভিয়াছলি অভিয়াছলি আমাৰ একেলগে গৈছিলোঁ আমাৰ কৰি মানে কেনে কৰি তাৰপৰা বেষ্ট অফ লাক থাকিলে তাতে ডলফিন আগত কি আৰু ভাল আছে তেতিয়া তাকে ইয়ো জে ইয়ো আৰু ইয়াৰ পিনে পূজাৰ সমাপ্তিৰ দিশে আহি আছে আৰু শেষ হ'ব আৰু পূজা বেছি টাইম নাই বাবাৰ ওচৰত আমি ক্ষমা
আৰু এয়া আজি পূজা শেষ আমাৰ ইয়াতে এতিয়া আহিব সেৱা চেৱা কৰি আৰু খোৱাৰ পৰ্ব আহিব আৰু আমাৰ এয়া আমাৰ পূজাৰীজনে ক'লে মোক এটা ভিডিঅ' বনাই দিয়া চ' ভিডিঅ' এটা বনালোঁ আৰু আৰু এইপিনে আমাৰ খোৱা পৰ্ববিলাক ষ্টাৰ্ট হৈ গ'ল ৰাইজসকল খাই আছে আমাৰ এনেকৈ আজি ডলফিন ডান্স একাডেমীৰ অপেন মানে ৰিঅ'পেন হৈ গ'ল আহিব সকলোৱে ভাল লাগিব আগৰ দৰে আকৌ আমি একগোট হৈ কাম কৰি আগবাঢ়ি যাব লাগিব আৰু ফূৰ্তি ফাৰ্তা কৰিব লাগিব আগতে বহুত এনজয় কৰিছিলোঁ বাৰু আমি আকৌ যাতে সেই দিনটো ঘূৰি আহক তাৰেই কামনা কৰি আজিলৈ সভা ভংগ কৰি আছোঁ তো চাই থাকিব মোৰ ইউটিউব চেনেলটি আৰু লগতে মোৰ চেনেলটি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ।